Assalamualaikum, Anjara Sayum. Bank or Babute. Ara Zagaba Zagamade, Bank Durilla Deco, Uga Bangomade, Zeniki, Militia Mazatara, Unosomade on Rala Pepa, Zibaniki, RHB Islami Bank, May Bank Islami Bank, CMB Islami Bank Hotel. The Islami Bank, Yan Maniki. Yan Uido on Raja, Biduva Madajahim. Islami Bank of the non Islami Bank as the Lucky for only, non Islami Bank as in Mother Tui, Uda Tia Lor and Holy, Iva Mother Tantu, Itara Passenger Motor, Tantu, Hazo Diafribu. তুমি হার কোনো বিজনেসৰ লা তুমি তো লোন লৈ পাৰিবা তো ইছলামী বেংকতো ঐ দে তুমি লোন লৈ তুমি হাৰ আমি বিজনেছৰ লা তুমি লোন ল দৈ থাকিলে তোমাৰ লোন নদিব যেনে তুমি নিচা পানী দম বেচিবলা ইলিগেল বিজনেছ আদাৰ্ছ গেম গেম্বলিং কৰিবলা লা তুমি যদি লোন ল হ'লে ইছলামী বেংকৰ মাজে লোন নদি বেংকৰ লোনৰ মাজে তোমাৰতো ফেক্স ফেক্স ইণ্টাৰেষ্ট নল'ব যিবা নেকি নন ইছলামী বেংক আছে ইটাৰা ল নন ইছলামী বেংকসকলে লোন ল দেৰে ফাইভ টেন টুৱেণ্টি ইটাৰা ইটাৰা কোম্পানীৰ পলিচিৰৰে ডিপেণ্ড কৰি ইটাৰা তোমাৰতো ইণ্টাৰেষ্ট কল দিবদ লৈব তো ইছলামী বেংকৰ মাজে ইলা ন তো যদি ইতাৰ তো ইছলামী বেংকতো তুমি লোন লৈ যদি ফাইদা কৰি ফাইদা ফাই অ হ'লে দিবা দিয়া অছ লছ অ হ'লে ইছলামী বেংকেও ইতাৰ লছৰে শ্বেয়াৰ কৰি বাতাচ কৰে তো ইছলামী বেংক সুধিবা দাসে বেছা মুছলমানে দেশৰ মাজে বেছি অহন্ত আছে নন মুছলমান দেশৰ মাজেও আছে যেনে ৰাছিয়া ইণ্ডিয়া এলা বহুত দেশৰ মাজে তো বিৰিবালৈ আমাৰ জানি পাইছোঁ ইছলামী বেংকতে নন ইছলামী বেংকৰ মাজে কি ফৰক দে।